এই ভিডিঅ'টোত কৰা যোগা আসন কেইটি কঁকাল আৰু পিঠিৰ বিষৰ বাবে খুবেই ভাল। সো কৰিবলৈ যত্ন কৰিব। ঠাণ্ডাৰ দিনত যাৰ যাৰ কঁকালৰ বিষ হৈ আছে, এই আসনটো হৈছে ভুজংগ আসন। ভুজংগ শব্দৰ অৰ্থ হৈছে সাপ। এই আসনৰ আদৰ্শ অৱস্থাত মেৰুদণ্ডৰ স্থিতি ভুজংগ অৰ্থাৎ সাপে ফেনা তলতে যেনেকুৱা হয় ঠিক তেনেকুৱা হোৱা বাবে ইয়াক ভুজংগ আসন বোলা হয়। দুয়োখন হাত বুকুৰ দুয়ো কাষে ৰাখিব লাগে। দুয়োখন হাতৰ কিলাকুটি ওপৰৰ পিনে পোনকৈ থিয় কৰি ৰাখিব লাগে আৰু কপাল মাটিত লগাব লাগে। এই অৱস্থাত উশাহ এৰিব লাগে। উশাহ লৈ প্ৰথমতে মূৰ আৰু থুতুৰি ওপৰলৈ তুলি মূৰ যিমান পৰা যায় সিমান পিছলৈ নিব লাগে। লাহে লাহে দুয়োখন হাতৰ কিলাকুটি সম্পূৰ্ণ পোন হোৱালৈকে কান্ধ বুকু ওপৰলৈ তুলি যিমান পাৰি সিমান পিছলৈ নি স্থিৰে ৰাখিব লাগে। এই স্থিতিত উশাহ নিশাহ স্বাভাৱিকভাৱে ল'ব লাগে। আসনৰ স্থিতিত 5 পৰা 10 ছেকেণ্ড স্থিৰে ৰ'বলৈ যত্ন কৰিব লাগে। এই আসনৰ উপকাৰিতা। এই আসন কৰিলে মেৰুদণ্ডৰ ওপৰত টান পৰাৰ ফলত মেৰুদণ্ডৰ নমনীয়তা বাঢ়ে, পেটৰ ভিতৰৰ অংগবোৰৰ কাৰ্যক্ষমতা বৃদ্ধি পায়, বক্ষ গহ্বৰত থকা অংগবোৰৰ কাৰ্যক্ষমতা বাঢ়ে, কঁকালৰ বিষত এই আসন উপযোগী, ভৰিৰ স্নায়ু মণ্ডলীসমূহ সবল হয়, স্পণ্ডলাইটিছ ৰোগ নিৰাময় কৰাত সহায় কৰে। সাৱধানতা। পেটৰ অস্ত্ৰোপচাৰ কৰা থাকিলে এই আসন কৰিব নালাগে। এই আসনটোৰ নাম হৈছে বক্ৰহস্ত ভুজংগ আসন। এই আসনৰ আদৰ্শ অৱস্থাত হাতৰ কিলাকুটি বেঁকা হৈ থাকে বাবে ইয়াক বক্ৰহস্ত ভুজংগ আসন বোলে। উশাহ লৈ মূৰ, কান্ধ আৰু বুকু ক্ৰমান্বয় অনুসৰি ওপৰলৈ তুলি মেৰুদণ্ড পিছলৈ বেঁকা কৰিব লাগে। কঁকাল তললৈ আৰু ভৰি সম্পূৰ্ণৰূপে মাটিত লাগি থাকিব। নাভিৰ পৰা তলৰ অংশ মাটিত লাগি থাকিব লাগে। কিলাকুটি ভাঁজ কৰি ৰাখিব লাগে। হাতৰ তলুৱা সম্পূৰ্ণকৈ মাটিত লগাই ৰাখিব লাগে আৰু স্বাভাৱিকভাৱে উশাহ নিশাহ লৈ থাকিব লাগে। আসনৰ স্থিতিত 5 পৰা 10 ছেকেণ্ড স্থিৰে ৰ'বলৈ যত্ন কৰিব লাগে। এই আসনৰ উপকাৰিতাসমূহ হৈছে মেৰুদণ্ডৰ ওপৰত টান পৰাৰ ফলত মেৰুদণ্ডৰ নমনীয়তা বাঢ়ে। এই আসনত হাতৰ ওপৰত বেছি চাপ পৰে বাবে হাতৰ তন্ত্ৰিকাবোৰৰ কাৰ্যক্ষমতা বৃদ্ধি পায়, পেটৰ ভিতৰৰ অংগবোৰৰ কাৰ্যক্ষমতা বৃদ্ধি পায়, ভৰিৰ স্নায়ুমণ্ডলীসমূহ সবল হয়, কঁকালৰ বিষত সুফল পোৱা যায়। ইয়াৰ সাৱধানতা। মেৰুদণ্ডৰ কোনো গম্ভীৰ ৰোগ থাকিলে বিশেষজ্ঞৰ পৰামৰ্শ ল'ব লাগে। পেটৰ অস্ত্ৰোপচাৰ কৰা থাকিলে এই আসন কৰিব নালাগে। এই আসনটোৰ নাম হৈছে অৰ্ধ শলভাসন। শলভ মানে ফৰিং। এই আসন কৰোঁতে উশাহ এৰি তথা উশাহ লৈ থাকিয়ে বাওঁ ভৰিখন আঁঠু ভাঁজ নকৰাকৈ মাটিৰ পৰা ওপৰলৈ তুলিব লাগে। ভৰিৰ পতা পিছলৈ টানি স্বাভাৱিকভাৱে উশাহ ল'ব লাগে। এনেকৈ এখন ভৰিৰ 10 বাৰকৈ কৰিব লাগে, নহ'লে 10 ছেকেণ্ডকৈ হোল্ড কৰিব লাগে। এই আসনৰ উপকাৰিতা। মেৰুদণ্ডৰ অন্তিম অংশৰ কশেৰুকাবোৰ সবল হয়, তলপেট আৰু উৰুৰ তন্ত্ৰিকাবোৰৰ কাৰ্যক্ষমতা বৃদ্ধি পায়, ৰক্ত সঞ্চালন বৃদ্ধি পায়, মহিলাৰ মাহেকীয়া সম্বন্ধীয় ৰোগত ই উপকাৰী, মন স্থিৰ হয়, স্নায়ুতন্ত্ৰ সুস্থ সবল হয়। ইয়াৰ সাৱধানতা। মেৰুদণ্ডৰ কোনো গম্ভীৰ ৰোগ থাকিলে এই আসন কৰাৰ পূৰ্বে বিশেষজ্ঞৰ পৰামৰ্শ ল'ব লাগে। পেটৰ অস্ত্ৰোপচাৰ থকা হ'লে এই আসন কৰিব নালাগে। এই আসনটোৰ নাম হৈছে শলভাসন। শলভ শব্দৰ অৰ্থ পতংগ। আসনৰ স্থিতি লওঁতে হাত দুখন গাৰ ওচৰলৈ চপাই আনি উৰুৰ কাষত বা তলত ৰাখিব লাগে, তলুৱা মাটিত লগাব লাগে। এতিয়া উশাহ এৰি এৰি দুই ভৰিৰ আঁঠু ভাঁজ নকৰাকৈ যিমান পাৰি দাঙিব লাগে। এতিয়া 5 পৰা 15 ছেকেণ্ড সময় উশাহৰ গতি স্বাভাৱিক ৰাখি স্থিৰে থাকিবলৈ যত্ন কৰিব লাগে, নহ'লে এনেকৈ 10 বাৰ আসনটো কৰাৰ যত্ন কৰিব লাগে।
এই আসনৰ উপকাৰিতা বিশেষকৈ ই কঁকালৰ বিষত আচৰিত প্ৰতিষেধক অলপ দিনৰ অভ্যাসতে ছোৱালীৰ ঋতুকালীন বিষ চিৰদিনলৈ আৰোগ্য হয় হাত ভৰিৰ বাত বিষ সাইটিকা বাত আৰু কোষ্ঠবদ্ধতা আৰোগ্য কৰাত এই আসনটোৱে খুবেই সহায়ক হয় এই আসনটো অভ্যাস কৰি থাকিলে বহুদূৰ খোজ কাঢ়ি গলেও একো কষ্ট নহয় দৈহিক পৰিশ্ৰম কৰাৰ শক্তি বিশেষভাৱে বৃদ্ধি পায় এই আসনৰ সাৱধানতা হ'ল যিসকল লোকৰ হৃদয় ৰোগ আছে তেখেতসকলে এই আসনটোৰ পৰা সম্পূৰ্ণৰূপে বিৰত থাকিব লাগে আশা কৰিছো যিসকলৰ কঁকালৰ পিঠিৰ বিষ আছে তেখেতসকলে এই আসন কেইটা কৰি উপকৃত হ'ব আৰু ঠাণ্ডাৰ দিনত আমাৰ বিষ জাতীয় বেমাৰবোৰ বেছিকৈ হয় সো যোগা আৰু এক্সাৰসাইজৰ লগত সদায় জড়িত হৈ থাকিব আৰু যদি এই ভিডিঅটো ভাল লাগিছে তেনেহলে প্লিজ সাবস্ক্ৰাইব কৰিব পাৰিলে লাইক কমেন্ট আৰু শ্বেয়াৰো কৰিব আগলৈ এনেকুৱা ভিডিঅ লৈ অহাৰ আকৌ যত্ন কৰিম সো আজিলৈ সকলোকে বাই বাই